অর্থনীতি ক্লাসলে সকলো ছাত্র ছাত্রীক স্বাগতম জানাইছো। আজি আমি নিউ ইকোনমিক পলিসি সম্পর্কে আলোচনা করিম। ইন্ডিয়ান ইকোনমিক্সর এটা গুরুত্বপূর্ণ টপিক নিউ ইকোনমিক পলিসি, যেটো হল নতুন অর্থনৈতিক নীতি। সেটোকে কোয়া হয় লিবারেলাইজেশন, প্রাইভেটাইজেশন এন্ড গ্লোবেলাইজেশন পলিসি বলি কোয়া হয়, অর্থাৎ উদারীকরণ, ব্যক্তিগতকরণ আর গোলকীকরণ নীতি। এতিয়া এইটো এই টপিকটো বহুত গুরুত্বপূর্ণ হয়। তোমালোকে ভালকৈ টপিকটো পর্যালোচনা করিবা, বিষয়বোৰ ভালকৈ অনুভব কৰিবলৈ চেষ্টা করবা, যেহেতু স্টেপ বাই স্টেপ আমি কথাখিনি আলোচনা করিম। আর যিকোনো পরীক্ষাত এই বিষয়ে কুয়েশন আহে আর আমি জানিবও লাগে, যেহেতু আমি এতিয়ালৈকে ইন্ডিয়ান ইকোনমিক্সৰ গুরুত্বপূর্ণ টপিক আমি পঢ়ি আছিলোঁ। 1950 to 1990 ভারতীয় অর্থনীতির অবস্থা কেনেকুৱা আছিলে আমি সেই সম্পর্কে পঢ়িছিলোঁ। আমি প্রথম যিটো পাঠ তাত পঢ়িছিলোঁ যে 1947ৰ আগত, অর্থাৎ ভাৰতৰ অর্থনীতিয় নীতিয়ে বা ভাৰতবৰ্ষই যেতিয়ালৈকে স্বাধীনতা পোৱা নাছিলে তাৰ আগৰ সময়ছোৱাত ভাৰতৰ অর্থনীতি কেনেকুৱা আছিলে। তাৰপিছত আমি পঢ়িলোঁ 1950 চনৰ পৰা 1990 চনৰ ভিতৰত ভাৰতৰ অর্থনীতিয়ে কি কি ধৰণৰ ষ্টেপ গ্ৰহণ কৰিছিলে ভাৰতীয় অর্থনীতিৰ বিকাশৰ বাবে। এতিয়া সেই সময়তে কি হ'ল, 1950 to 1990 এই যিটো সময়, এই 40 বছৰ সময়ছোৱাত ভাৰতীয় অর্থনীতিত বহুত ধরনের পরিবর্তন করা হয়েছিল। আর বিশেষকৈ আমি নিউ ইন্ডাস্ট্রিয়াল পলিসি সম্পর্কে আলোচনা করেছিলাম। 1956 যে ইন্ডাস্ট্রিয়াল পলিসি আছিল, সেই ইন্ডাস্ট্রিয়াল পলিসি গ্রহণ করেও সরকারে কি করবা নাছিলে, ভারতের অর্থনীতির বিকাশ সাধন করবা নাছিলে। এটা সময় এনেকা একটা পর্যায় আহিল যেটো সময় কি হয়েছে, ভারতের অর্থনীতি বিশেষভাবে অর্থনীতির এনেকা ধরনের কিছু পরিবর্তন হল বা এনেকা ধরনের কিছু ডিপ্রেশন মূলক কার্য হল, যাদের কারণে ভারতীয় অর্থনীতি কি করবলগা হল, সংস্কার সাধন করবলগা হল। এতিয়া সেই কেনেকুৱা ধরনের পরিস্থিতিত ভারতের অর্থনীতি বা ভারতবর্ষই নতুন অর্থনৈতিক নীতি গ্রহণ করলে, মানে অর্থনীতির সংস্কার কিয় করবলগা হল, কেনে ধরনের পরিস্থিতি আহিলে আর এই অর্থনৈতিক সংস্কারের কোন কোন জড়িত সেই সম্পর্কে আজি আমি আলোচনা করি। ঠিক আছে, এটা প্রথম চাও 1991। তোমালোকে মনত রাখিবা যে নিউ ইকোনমিক পলিসিটো কেতিয়া গঠন গ্রহণ করা হয়েছিল, 1991, অর্থাৎ ভারতবর্ষর অর্থনীতির এটা বৃহৎ সংস্কার, বৃহৎ পরিবর্তন হল কেতিয়া, 1991। ইয়ার আগর যে অর্থনীতি, যেনেকুৱা ধরনের অর্থনীতি আছিল সেই সম্পর্কে আমি আলোচনা করছো, গতি তোমালোকে নিজেই কম্পেয়ার করবা যে অর্থনীতির আসলতে নতুন সংস্কারে কি কি করলে। ঠিক আছে, স্টেপ বাই স্টেপ আমি যাও। এই 1991ত কি আছে, যেতিয়া পি ভি নরসিংহ রাও আছিলে ভারতবর্ষৰ প্রধানমন্ত্রী, মনত রাখিবা পি ভি নরসিংহ রাও ভারতবর্ষৰ প্রধানমন্ত্রী আছিলে। আৰু ফাইনেন্স মিনিষ্টাৰ মানে বিত্তমন্ত্রী কোন আছিলে, মনমোহন সিং, যিজন পরবর্তী পর্যায়ত কি আছিলে, ভারতবর্ষৰ প্রধানমন্ত্রী হৈছিলে। এতিয়া আমি জানো যে ডক্টৰ মনমোহন সিং কি আছিলে, রিজার্ভ বেংকৰ গভর্নর আছিলে, ভারতবর্ষৰ এজন বিখ্যাত অর্থনীতিবিদ হয় ডক্টৰ মনমোহন সিং। আর কি হয়েছিলে, যেতিয়া বিত্তমন্ত্রী হয়ে আসলে তেতিয়া তেওঁৰ দিনতে এই নিউ ইকোনমিক পলিসি গ্রহণ করা হয়েছিল 1991ত, কেতিয়া 24 জুলাই। গতি এইকেইটা তোমালোকে মনত রাখবা, যেহেতু পরীক্ষাত এই শর্ট কুয়েশন খুব আহে। ঠিক আছে, এতিয়া এই যে নতুন অর্থনৈতিক নীতিটো ভারতবর্ষই গ্রহণ করিলে, গ্রহণ করার আঁৰৰ কাহিনীবোৰ কি কি, কিয় গ্রহণ করবলগা হল, অর্থাৎ রিজনস ফর ইকোনমিক রিফর্মস, যে ভারতীয় অর্থনীতিটো অর্থনীতির সংস্কার কিয় করবলগা হল, সংস্কার করার কারণসমূহ কি কি আমি প্রথম চাই লম। রিজনস ফর ইকোনমিক রিফর্মস আহিলে কি, ইনক্রিজিং ম্যাক্রো ফিস্কাল ডেফিসিট, অর্থাৎ ক্রমবর্ধমান বিত্তীয় ঘাটি, যি সময়ত ভারতের অর্থনীতি কি হয়েছিল, বিত্তীয় ঘাটির পরিমাণ বৃদ্ধি হয়ে গৈ আছিলে। সেই বৃদ্ধির পরিমাণ ইমান বেশি আছিলে যে 8.4% হয়েছিল ফিস্কাল ডেফিসিট। সেইটো সকলোতকৈ গুরুত্বপূর্ণ কথা। এটা তোমালোকে যেটা বাজেট চাবা, বাজেটত দেখিবা যে ফিস্কাল ডেফিসিটটো কি, সদায় বিত্তীয় ঘাটি কিমান হব সেইটো উলিওয়া হয়, যেহেতু আমার কি হয় উন্নয়নশীল সরকারবিলাকে সাধারণত বা দেশবিলাকে কি করে, সদায় ঘাটি বাজেট প্রস্তুত করে। গতি এই বিত্তীয় ঘাটি কি সেই কথাটা ম্যাক্রো ইকোনমিক্সত তোমালোকে পাবা, কিন্তু নিশ্চয় যদি ম্যাক্রো ইকোনমিক্সৰ মোৰ ভিডিও আছে বাজেটত, তাত এই কথাখিনি আলোচনা করা আছে। গতি তোমালোকে যদি কনসেপ্টটো ক্লিয়ার করে লোক খোঁজা, এবার সেই বাজেটৰ ভিডিও চাবা। তথাপিতো আমি ইয়াত অকমান সরুকি কনসেপ্ট লৈ লওঁ, যে যেতিয়া দেশ এখনৰ কি হয়, এক্সপেন্ডিচার এন্ড রেভিনিউ, দেশ এখনে কি করে, ব্যয় করে, মানে দেশখনে কি করে, প্রথম ব্যয়ও করে আয়ও করে, দেশ এখনে বা সরকার এখনে অকল ব্যয় নকরে আয়ও করে। গতি যেতিয়া সরকারখনের ব্যয়তকৈ আয়ের পরিমাণ কম হব বা আয়তকৈ ব্যয়ের পরিমাণ যেতিয়া, আয়তকৈ ব্যয়ের পরিমাণ যেতিয়া বেশি হয়, তেতিয়াই কি হয়, সরকারখনের
घाटी है माने देशखनर घाटी है वित्तीय घाटी हल सेतु अर्थात वित्तीय घाटीटुक आमि कि कबो पारु आमि एटा सिम्बोलिकल देखाबो पारु रेभिनिउ लेस देन एक्सपेंडिचर आमि जदि एनेके कओ एटुए हल वित्तीय घाटी अर्थात जेतिया कि होइसे आयो आय कम हम एक्सपेन्डिचार व्यय कम हम आम एन एटर निजर पर चाँव मान्थलि इनकाम 10,000 है 10,000 ऊपर जो 15,000 कि करूँ एक्सपेन्डिचार करूँ मैं खरच करूँ माहटो आम 12,000 कि करूँ 15,000 टका खरच करूँ और कि आम आय कि 10,000 टका गए यू जो है ये हल कि आम घाटी अर्थात गोटे माहटर आम घाटी कि हम 5,000 टका ठीक देशखों क्षेत्र है जदि आयतको व्यय बेसि है तो देशखन कि घाटी सृष्टि है ये घाटी तो समय मानने 1991 समय कि भारत वित्तीय घाटी परमाण कि 8.4% अर्थात 8.4% वित्तीय घाटी जी तो बहुत बेसि परमाण है गति के कि भारतीय अर्थनीतिये नतुन एक संस्कार नीति ग्रहण करलगिया मैं अर्थनीत संस्कार कथा तो समय इतना वित्तीय घाटी परमाण जो बाढ़ गई थके मैंने केले केले बाढ़ तार किसान रिजन्स आम चाह लो क्रमबर्धमान हार वित्तीय घाटी कि बृद्धि हो गई हर कारणबूर कि यार मजते मैं सीटा प्रश्न हम पे जे व्हाई फिस्कल डेफिसिट कन्टिन्यूसलि इनक्रीज जो आम प्रश्न तो क्या तीन आम कम तार कारणबी चाँ प्रथम हल एक नम्बर कारण तो पोर इनफ्रास्ट्राक्चार अफ पब्लिक सेक्टर मानने कि आज राजहुआ खंडर जी आंतगाथनी सी आंतगाथनी खूब निम्न मानदंड आने क्रमानुसारे कि राजहुआ खंडबीर जी आंतगाथनी आंतगाथनी कि ला ला बहुत बेसि शिथिल आने बस कि पोर इनफ्रास्ट्राक्चार इतना आंतगाथनी पोर जे हुए माने राजहुआ खंड कि आम गम पाँच 1956 जी इंडस्ट्रियल पॉलिसी आई इंडस्ट्रियल पॉलिसी राजहुआ खंडक कि विशेष गुरुत्व दिया किमानखिनि 17টার ऊपर कि इंडस्ट्री कि राजहुआ सेक्टर खंड आसे तुम लोग कथ गम पाई 1956 पॉलिसी सम्पर्क पढ़ाई तुम लोग निश्चय भिडिओ चाइसा गति के तक बहुत राजहुआ खंड कि बहुत खंड बहुत इंडस्ट्री कि राजहुआ खंडर भर आसे कि राजहुआ खंड इंडास्ट्रीबीर कि आंतगाथनी जी आंतगाथनी एक बारे दुर्बल आटर जे सरकारे कि है इंडास्ट्री सेक्टर सेक्टरक मानने राजहुआ खंडबीक कि सरकार व्यय इनभेस्ट कने सरकार कि सरकार इनभेस्ट कर ठीक कि तार सरकार जी राज पा लगे मानने आय जी लगे सी आय तो एक बारे निम्न परमाण और हर कारण तो समय कि किसु कारण आज क्यों राजहुआ खंड अवनति क्य घटी सीट प्रश्न है गति के प्रथम आज इनफ्रे भारतवर्ष 1950 to 1990 समय कि भारतवर्ष सरकार 29 मानने 29,000 crore कि कोटी टका पब्लिक सेक्टर एक्सपेन्डिचार करें और सही एक्सपेन्डिचार तो बढ़ाई बढ़ाई जैसे 1992 to 1990 मानने ये समय एक्सपेन्डिचार कि मिनिमाम 99,000 crore टका मानने 1950 आसे कि 29,000 crore टका तुम लोग डिफारेन्स चाबा कि उन्त्रीस हजार कोटि टका आई समय मानने 1950 तुम बृद्धि 90 हल गए कि 99,000 crore टका अर्थात आम जो भल्क लक्ष्य करूँ कि सरकार बहुत बेसि गुरुत्व दी इंडास्ट्रियल डेवलपमेंटर कारण पब्लिक सेक्टर सरकार इमानी टका खर्च कर आउटपुट तो कि तारणे बहुत कम अर्थात 99,000 crore टका खर्च कर सरकार कि 99,000 crore टका तो पुवे ना तक बहुत कम सरकार आयलिया और एने मानने राजहुआ खंडबीर जो ये कंडिशन तो कंडिशन तो हर कारण किसान आज सही समय 1991 जी समय समय भारतीय अर्थनीति विशेषक राजहुआ खंडर जी दुर्बल आंतगाथनी आज तार कारणबूर कि चाँव जीत देखी सरकार एक्सपेन्डिचार करें कि सरकार कि पा ना रेभिन्यू पा ना कारण तो आसे कि
এইকেইটা এতিয়া তাৰ কাৰণ। তোমালোকে কথাখিনি ষ্টেপ বাই ষ্টেপ চাবা। আমি প্ৰথম ফিজিকেল ডেফিচিট কেলে হয় সেইটো পঢ়িছোঁ, যে বিত্তীয় ঘাটি মানে আমি কি সেই বস্তুটো পঢ়িছোঁ। কিন্তু তাৰ প্ৰথম কাৰণটো কি, যে পুৱৰ ইনফ্ৰাষ্ট্ৰাকচাৰ অফ পাব্লিক চেক্টৰ অৰ্থাৎ ৰাজহুৱা খণ্ডৰ দুৰ্বল আন্তঃগাঁথনি। এতিয়া তাতে আকৌ এটা প্ৰশ্ন সোমাল, যে ৰাজহুৱা খণ্ডৰ দুৰ্বল আন্তঃগাঁথনি বুলি ক'লে আমি কি বুজোঁ, মানে কাৰণটো কি, যে ৰাজহুৱা খণ্ড যে সেই সময়ত লাহে লাহে ক্ৰম অনুসাৰে দুৰ্বল হৈ গৈ আছিলে তাৰ কাৰণটো কি, তাৰো কিছুমান কাৰণ আছিলে বেকগ্ৰাউণ্ডৰ। সেই বেকগ্ৰাউণ্ডৰ কাৰণখিনি আমি আকৌ ইয়াতে পইণ্ট আউট কৰি দিছোঁ। প্ৰথম হ'ল লেক অফ একাউণ্টেবিলিটি, অৰ্থাৎ লেক অফ একাউণ্টেবিলিটি মানে কি, যে অভাৱ আছিলে, যে দায়বদ্ধতাৰ অভাৱ আছিলে। যিসকল পৰিচালক আছিলে মানে ৰাজহুৱা খণ্ডত যিসকলে কাম কৰে, যিসকল কৰ্মচাৰী, যিসকল তাৰ পৰিচালনাৰ লগত জড়িত, সেইসকলৰ যি দায়বদ্ধতা থাকিব লাগে সেই দায়বদ্ধতা নাই। এতিয়া তোমালোকে এই কথাটো বৰ্তমান অৱস্থাটো হয়, আমি যদি ৰাজহুৱা চেক্টৰ মানে পাব্লিক চেক্টৰৰ আমি ধৰি ল'লোঁ এখন কলেজ, পাব্লিক চেক্টৰৰ কলেজত যদি আমি দেখিছোঁ যে কি হয়, যিমান দায়বদ্ধতা টিচাৰৰ থাকে, বহুত বেছি চৰকাৰী সা সুবিধা পোৱাৰ পাছতো, সকলো নহয় দেই, সেইটো মনত ৰাখিবা, কিছুমানৰ ক্ষেত্ৰত দেখা যায় যিমান দায়বদ্ধতা থাকে তাতকৈ সাধাৰণতে কি হয়, প্ৰাইভেট চেক্টৰৰ এটা ইনষ্টিটিউচনত বহুত বেছি তাতকৈ দায়বদ্ধতা থাকে। এতিয়া সেইটো কাৰণে কি হয়, সদায় পাব্লিক চেক্টৰ আৰু প্ৰাইভেট চেক্টৰত সদায় কি হয়, আউটপুটটো প্ৰাইভেট চেক্টৰত বেছি হয়। আমি দেখিছোঁ যে এখন প্ৰাইভেট স্কুলৰ সাধাৰণতে কি হয়, ৰিজাল্ট ভাল হয়, আৰু কি হয়, চৰকাৰী খণ্ডৰ স্কুলবিলাকৰ ৰিজাল্ট বেয়া হয়। বেয়া হোৱাৰ অন্তৰালৰ যদি আমি ভালকৈ চাওঁ, কথাটো সমালোচনামূলক, বহুতে সমালোচনা কৰিব এইটো কথা ক'লে, কিন্তু আমি যদি ভালকৈ চাওঁ কিন্তু সেইটো হয়। আৰু সেইটো কাৰণে কি হৈছে, এই প্ৰাইভেট চেক্টৰৰ এতিয়া আমি দেখিছোঁ শিক্ষা অনুষ্ঠান বৃদ্ধি হৈ গৈ আছে। কাৰণটো কি, যে তাত বহুত বেছি কি কৰা হয়, দায়বদ্ধতা থাকে, মানে যিসকল কৰ্মচাৰী তেওঁলোকৰ বহুত বেছি দায়বদ্ধতা থাকে, সেইটো স্কুলেই হওক, যিকোনো ইনষ্টিটিউচনেই হওক, বা যিকোনো ধৰণৰ ইণ্ডাষ্ট্ৰিয়ে হওক। এতিয়া সেই ক্ষেত্ৰত কি হ'ল, সেই সময়ত বিশেষকৈ যি সময়ৰ কথা মই কৈ আছোঁ, 1990 এই সময়ত কি হৈছে, ৰাজহুৱা খণ্ডৰ উদ্যোগবিলাকৰ যিসকল কৰ্মচাৰী তেওঁলোক আছিলে কি, তেওঁলোকৰ সেই অনুষ্ঠানটোৰ প্ৰতি, তেওঁলোকৰ কামৰ প্ৰতি যি দায়বদ্ধতা থাকিব লাগে সেই দায়বদ্ধতা কম আছিলে। আৰু যে এনেকুৱা আৰু দৰমহা পাইছোঁ, খাই আছোঁ, গতিকে কাম কি কৰিছে সেয়া তেওঁলোকে জানে, মানে অনুষ্ঠানটো উন্নতি হ'ব লাগে, দেশৰ উন্নতি হ'ব লাগে, সেই কথাটো ইয়াত নাহে। গতিকে তেনেকুৱা ক্ষেত্ৰত কি হয়, অনুষ্ঠানটোৰ পৰা যিটো ৰিটাৰ্ণ পাব লাগে, মানে আউটপুট যিটো থাকিব লাগে সেইটো নহয়। নেক্সট আছিলে অভাৰ ষ্টাফিং, মানে এনেকুৱা যিমানখিনি তাত কি হয়, কাম কৰিবৰ কাৰণে যিমান ষ্টাফটো যিমান লাগে, আমি ধৰি ল'লোঁ যে এটা ইণ্ডাষ্ট্ৰি চলাবলৈ 100 কৰ্মচাৰী হ'লে হৈ গ'ল, সেই 100 কৰ্মচাৰীৰ ঠাইত কি হয়, সাধাৰণতে 150 কৰ্মচাৰী লৈ ল'লে, 200 কৰ্মচাৰী লৈ ল'লে। গতিকে যেতিয়া কাম কৰা মানুহ বেছি হৈ যায় তেতিয়া কি হয়, কামবোৰ সাধাৰণতে যেনেদৰে হ'ব লাগে তেনেদৰে নহয়, যিহেতু ইয়াত কি হয়, আকৌ ছদ্মবেশী কিছুমান কৰ্মচাৰী সোমাই যাব, গতিকে কামত এলাহ ভাৱটোহে বেছি দেখা যায়। গতিকে এই অভাৰ ষ্টাফিঙৰ বাবেও কি আছিলে, সেই সময়ত ৰাজহুৱা খণ্ডত পতন দেখা গৈছিলে। নেক্সট আহিলে আননেচেচেৰী ইণ্টাৰফেৰেঞ্চ বাই গভৰ্ণমেণ্ট। এতিয়া ইয়াত আৰু এটা কথা হয়, চৰকাৰী কিছুমান কি হৈছে, অনাৱশ্যকীয়ভাৱে চৰকাৰী কিছুমান হস্তক্ষেপ থাকে, যিটো হস্তক্ষেপৰ বাবে কি হয়, ৰাজহুৱা খণ্ডবিলাকে যেনেদৰে কাম কৰিব লাগে তেনেদৰে কাম কৰিব নোৱাৰে। মানে ইয়াত এনেকুৱা হয়, মেইন ধৰি ল'লোঁ আমি যিজন অফিচটোৰ মুৰব্বী, সেই অফিচটোৰ মুৰব্বীজনে এনেকুৱা হয়, যিকোনো ক্ষেত্ৰত কৰ্মচাৰী কি কৰে, বাধা নিষেধ কৰে, যিকোনো ধৰণৰ আকৌ চৰকাৰীও কিছুমান হস্তক্ষেপ থাকিব পাৰে, যিটোৰ কাৰণে ইয়াত মানে মানুহে কি হয়, একদম ধুনীয়াকৈ কাম কৰাৰ যিটো হেঁপাহ, সেই হেঁপাহটো নাইকিয়া হয়, কাম এটা কৰিবলৈ গ'ল বা বিভিন্ন ধৰণৰ বাধা, এইবোৰ প্ৰশাসনিক বাধাবিলাক বহুত ধৰণৰ, তোমালোকে গম পাবা, যেতিয়া কেতিয়াবা এনেকুৱা হয় যে বিধায়কসকলেও ক'লে যে আমুকত আমুক কামটো এনেকৈ তুমি নকৰিবা, বা আমুকটো নহ'ব, বা আমুকটো এনেকৈহে হ'ব লাগিব, এনেকুৱা ধৰণৰ কিছুমান ৰাজনৈতিক মেৰ পেচু থাকে, যিটো কাৰণে কি হয়, পাব্লিক চেক্টৰবোৰ যেনেদৰে আগবাঢ়ি যাব লাগে তেনেদৰে আগবাঢ়ি যাব নোৱাৰে। আৰু নোৱাৰাৰ ফলস্বৰূপে কি হৈছে, পাব্লিক চেক্টৰত চৰকাৰে এক্সপেণ্ডিচাৰ কৰিছে কিন্তু ৰেভিনিউ কম আহিছে। নেক্সট আহিলে লেক অফ টেকনিকেল স্কিল, যিটো প্ৰযুক্তিগত যিটো পাৰদৰ্শিতা, সেই পাৰদৰ্শিতাটো সাধাৰণতে কি হয়, পাব্লিক চেক্টৰত, সেই সময়ৰ কথা আমি কৈ আছোঁ ৰাজহুৱা খণ্ডত, সেই সময়ত মানে 1990 যিটো সময়, সেই সময়ত কি আছে, পাব্লিক চেক্টৰত এইটো আছিলে যে টেকন'লজিকেল যিটো নলেজ, মানে প্ৰযুক্তিগত যিটো পাৰদৰ্শিতা, সেইটো খুব কম আছিলে, অভাৱ আছিলে। আৰু সেইটো কাৰণে কি হয়, এইবিলাকত কি হয়, সাধাৰণতে ৰাজহুৱা খণ্ডত যিটো গৱেষণামূলক যি প্ৰযুক্তি ব্যৱহাৰ কৰিব লাগে,
দিনে দিনে চেঞ্জ হৈ থাকে প্ৰযুক্তি, তেনেকুৱা ধৰণৰ যিবিলাক নতুন নতুন যি পদক্ষেপ গ্ৰহণ কৰিব লাগে সেই ক্ষেত্ৰতো কি হয়, সেই ইণ্ডাষ্ট্ৰিবিলাকে পটককৈ সেই কথাখিনি গ্ৰহণ নকৰে বা তেওঁলোকে তেনেদৰে কাম কৰিবলৈ চেষ্টা নকৰে। গতিকে যেই চেফে চলি থাকে মানে ৰাজহুৱা খণ্ডবিলাক তেনেকুৱা হয়, আৰু সেইটো কাৰণে ৰাজহুৱা খণ্ড কি হৈছে সেই সময়ত সাংঘাতিক ধৰণে অৱনতি ঘটিছিলে, যাৰ ফলস্বৰূপে কি হৈছিলে ফিস্কেল ডেফিচিট হৈছিলে ভাৰতবৰ্ষত। এতিয়া ৰাজহুৱা খণ্ডৰ সেই সময়ত আমি দেখিছোঁ যে কিমান টু মই হিচাপটো তোমালোকক দিছিলোঁ, প্ৰায় 244টা সেই সময়লৈ ৰাজহুৱা খণ্ড হৈছিলেগৈ, যি সময়ত 1990 সময়লৈকে হৈছিলে 244টা ৰাজহুৱা খণ্ড আছিলে। কিন্তু এনেকুৱা হৈছিলে যে প্ৰতি কিছুমান তাৰে কমেও 50টাৰ ওপৰত ৰাজহুৱা খণ্ড কি হৈছিলে চিক ইণ্ডাষ্ট্ৰিলৈ পৰ্যবেক্ষিত হৈছিলে। এতিয়া চিক ইণ্ডাষ্ট্ৰি কি এইখিনিতে আমি আলোচনা কৰি যাওঁ যে ৰুগ্ন উদ্যোগ, এতিয়া এটা উদ্যোগ কেতিয়া ৰুগ্ন হয় সেই প্ৰশ্নটো আহে যে চিক ইণ্ডাষ্ট্ৰি বুলি ক'লে আমি আচলতে কি বুজোঁ, হোৱাট ডু ইউ মিন বাই চিক ইণ্ডাষ্ট্ৰি, সেই কথাটো যদি আমাক সোধা হয় তেতিয়া আমি কি ক'ব লাগিব যে চিক ইণ্ডাষ্ট্ৰি তেতিয়া হয় যেতিয়া এটা চিক ইণ্ডাষ্ট্ৰিত কি হৈছে মানে ৰুগ্ন উদ্যোগ এটা, তেতিয়া উদ্যোগ এটা ৰুগ্ন হয় যেতিয়া উদ্যোগটোৰ 3 বছৰ একেৰাহে 3 বছৰ যদি উদ্যোগটোৱে যিবিলাক কেপিটেল তেওঁলোকৰ ইনকাম মানে মূলধনজাত যিটো তেওঁলোকৰ আয় হয় সেই মূলধনজাত যিখিনি তেওঁলোকৰ হাতত পইচা থাকে তাৰমানে সেই পইচাখিনি যদি তেওঁলোকে কি হয় ৰেভিনিউ এক্সপেণ্ডিচাৰ কৰিবলগীয়া হয়, মানে তেওঁলোকে যদি যিখিনি তেওঁলোকৰ ইণ্ডাষ্ট্ৰিটো কি হয় ইণ্ডাষ্ট্ৰি এটা চলি থকা মানে ইণ্ডাষ্ট্ৰিটোৱে কি হয় ইনকাম কৰে মানে ৰেভিনিউ কৰে, তেওঁলোকে কি হয় ৰাজহ যিখিনি হয় তেওঁলোকৰ সেই ৰাজহখিনি তেওঁলোকে ক'ত ব্যয় কৰে, যিসকল তেওঁলোকৰ কৰ্মচাৰী থাকে তেওঁলোকৰ বা পৰিচালনাত যিখিনি খৰচ হয় মানে সেই খৰচখিনি তেওঁলোকে কি কৰে ৰাজহৰ পৰা কৰে। অৰ্থাৎ এটা ইণ্ডাষ্ট্ৰিয়ে যেনিবা আমি ধৰি ল'লোঁ 1 বছৰত 1 কোটি টকা ইনকাম কৰিলে, 1 কোটি টকা তেওঁলোকে ইনকাম কৰিলে যদি তেওঁলোকৰ খৰচেই 1 কোটি হৈছে, কেপিটেল গুডছত যদি 1 কোটি হৈছিলে তেওঁলোকে ইনকামো 1 কোটিতে থাকিলে তেতিয়াহ'লে ইণ্ডাষ্ট্ৰিটো কি হ'ব, তেনেকুৱা যদি 3 বছৰ হৈ গৈ থাকে সেই কেপিটেল যিখিনি তেওঁলোকৰ এক্সপেণ্ডিচাৰ 1 কোটি টকা, 1 কোটি টকা মানে তেওঁলোকৰ মূলধনটোহে উঠি আহিলে, সেই মূলধনটোৰ পৰাই যদি তেওঁলোকে কি কৰিবলগীয়া হয় সেই ৰাজহ ব্যয়খিনি কৰিবলগীয়া হয়, অৰ্থাৎ যিসকল কৰ্মচাৰী আছে তেওঁলোকক যি দা দৰমহা দিব লাগে পৰিচালনাৰ ক্ষেত্ৰত যিটো খৰচ কৰিব লাগে সেইটো যদি একেৰাহে 3 বছৰ কৰি থাকিবলগীয়া হয় তেতিয়া সেইটো কি বুলি কোৱা হয় ৰুগ্ন উদ্যোগ বুলি কোৱা হয়। এতিয়া 1990 ইয়েৰত আমাৰ কি হৈছিলে ভাৰতবৰ্ষত সেই বস্তুটো বহুত বেছি হৈছিলে যে কমেও 50টাৰ ওপৰত কি হৈছে ৰাজহুৱা খণ্ডৰ উদ্যোগ ৰুগ্ন উদ্যোগলৈ পৰ্যবেক্ষিত হৈছিলে। কাৰণটো কি তোমালোকে নিশ্চয় বুজি পাইছা যে যেতিয়া মূলধনজাত দ্ৰব্যবিলাক ইনকামখিনি মূলধনজাত যিটো আয় তেওঁলোকৰ সেই আয়টো যেতিয়া তেওঁলোকে কি কৰিব লাগে ৰাজহত ব্যয়ত খৰচ কৰি দিবলগীয়া হয়, তাৰমানে তেওঁলোকে য'ত মেচিনেৰী গুডছ কিনিব লাগে য'ত যন্ত্ৰ পাতি কিনিব লাগে বা দ্ৰব্য উৎপাদনৰ বাবে যিবিলাক আহিলা সেইবিলাক কিনিবলৈ যিটো পইচা তেওঁলোকৰ থাকে সেই পইচাটো যদি তেওঁলোকে দা দৰমহা দি শেষ কৰি দিবলগীয়া হয় তেতিয়াহ'লে ইণ্ডাষ্ট্ৰি কেনেকৈ চলিব, গতিকে সেইটোক চিক ইণ্ডাষ্ট্ৰি বুলি কোৱা হয়। গতিকে এই সময়ত সেই পৰ্যায়টোত ভাৰতবৰ্ষৰ বহুতো উদ্যোগ কি হৈছে চিক ইণ্ডাষ্ট্ৰিতে গুচি গৈছিলে, তাতে মিনিমাম 50 ওপৰত বুলি আমি পাইছোঁ। ঠিক আছে, এইকেইটা হ'ল এইটো হ'ল কি যে কেনেকৈ পাব্লিক ছেক্টৰৰ মানে সেই সময়ত কেনেকৈ আন্তঃগাঁথনি দুৰ্বল হোৱাৰ কাৰণবিলাক কি আছিলে, ৰাজহুৱা খণ্ডৰ অৱনতিৰ কাৰণবিলাক কি আছিল এইকেইটা আমি লগতে আলোচনা কৰিলোঁ। নেক্সট এতিয়া আমি আকৌ এইটো পইণ্টলৈ যাওঁ যে সেই সময়ত কি হৈছিলে ফিজিকেল ডেফিচিট হৈছিলে মানে বিত্তীয় ঘাটি হৈছিলে, বিত্তীয় ঘাটি হোৱাৰ কাৰণ আৰু এটা আছে সেইটো হৈছে কি এডপ্ট এগ্ৰিকালচাৰেল ইনকাম টেক্স, অৰ্থাৎ কৃষি আয়কৰ সেই সময়ত কি হৈছিলে কৃষি আয়কৰৰ ব্যৱস্থা গ্ৰহণ কৰিছিলে ভাৰত চৰকাৰে। এতিয়া কৃষি আয়কৰ আকৌ কি যে যিটো ইনকাম টেক্স সেইটো চেণ্ট্ৰেলে ইম্প'জ কৰে মানে আয়কৰ কোনে লগায় কেন্দ্ৰীয় চৰকাৰে, এই এগ্ৰিকালচাৰেল ইনকাম টেক্স যিটো সেইটো আকৌ ৰাজ্য চৰকাৰে লগায়, আৰু সেই সময়ত কি হৈছিলে দেশখনৰ কিছুমান বচা বচা মানে ৰাজ্যত এই ইনকাম এগ্ৰিকালচাৰ ইনকাম টেক্সটো লগোৱা হৈছিলে, মানে কৃষিৰ ওপৰত কৃষকসকলে কি হয় তেওঁলোকৰ কৃষিৰ যি উৎপাদন সেই উৎপাদনৰ কাৰণে তেওঁলোকে কি কৰিব লাগে টেক্স দিব লাগে, যেনে ভাৰত আমাৰ অসমত বিশেষকৈ কেঁচা চাহপাতৰ ক্ষেত্ৰত এই টেক্সটো লগোৱা হৈছিলে। এতিয়া সেই টেক্সৰ পৰা যিটো আহিব লাগে সেই সময়ত অহা নাছিলে, সেইটো কাৰণেও কি হৈছিলে এই ব্যয়তকৈ আয় কম হৈছিলে, সেইটো এটা কাৰণ। নেক্সট আহিলে আনপ্ৰডাক্টিভ পাব্লিক এক্সপেণ্ডিচাৰ, সেইটো এটা সকলোতকৈ ডাঙৰ কথা যে সেই সময়ত কি হৈছিলে ভাৰতবৰ্ষত ভাৰত চৰকাৰে বহুত বহুত বেছি কি কৰিছিলে খৰচ কৰিছিলে, আমি গম পাইছোঁ যে পাব্লিক ছেক্টৰত বহুত খৰচ কৰিছিলে, কিন্তু
তেওঁলোকে যিখিনি এক্সপেণ্ডিচাৰ কৰিছিলে এক্সপেণ্ডিচাৰটো প্ৰডাক্টিভ চেক্টৰত কম কৰিছিলে, মানে উৎপাদনশীল কামত কি আছিলে চৰকাৰী ব্যয়ৰ পৰিমাণ কম আছিল, আৰু অনুৎপাদনমূলক কামত মানে চৰকাৰে জনসাধাৰণক বিশেষকৈ মানে বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰিলে কৰি পেলাই বিভিন্ন ধৰণৰ সাহাৰ্যমূলক দিলে, যিবিলাক আনপ্ৰডাক্টিভ কামৰ বাবে চৰকাৰে দিয়া যিবিলাক সাহাৰ্য উপঢৌকন সেইবিলাকৰ জৰিয়তে কি হৈছে মানুহৰ প্ৰডাক্টিভ কাম যিহেতু নহয়, চৰকাৰে যিমান বেছি খৰচ নকৰক কিয় কামটো সদায় প্ৰডাক্টিভ কামত কৰিব লাগিব, মানে উৎপাদনমূলক হ'ব লাগিব। এতিয়া চৰকাৰী আঁচনিৰ ধন, এতিয়া কৃষকসকলক কি হৈছে বৰ্তমান অৱস্থাটো আমি দেখিছোঁ, চৰকাৰে ধন দিছে যে খেতি কৰা, ভালকৈ খেতি কৰা, কিন্তু চৰকাৰৰ কিমান ব্যয় হৈছে, কিন্তু জেনেৰেল সাধাৰণ মানুহে কি কৰিছে, সেই পইচা আনি তেওঁলোকে কনজিউম কৰিছে, প্ৰডাক্ট কৰা নাই, উৎপাদন নাই কৰা। গতিকে উৎপাদনত যেতিয়া কাম নহয়, উৎপাদন যেতিয়া নকৰে, তেতিয়াহ'লে চৰকাৰী ব্যয়ৰ কোনো অৰ্থ নাথাকে। সেই সময় সেইটো বহুত বেছি হৈছিলে, যিটো কাৰণে কি আছিলে ইনকাম এণ্ড এক্সপেণ্ডিচাৰৰ মাজত এটা বৃহৎ ফাঁক ৰৈ গৈছিলে। ঠিক আছে, এইকেইটাই কাৰণ হ'ল ফিস্কেল ডেফিচিটৰ। নেক্সট এতিয়া আমি চাওঁ ৰিজন ফৰ ইকনমিক ৰিফৰ্মছৰ কথা কৈ আছোঁ, যে কিয় ৰিফৰ্মছ কৰিছিলে, মানে অৰ্থনৈতিক সংস্কাৰ কিয় হৈছিলে। নেক্সট পইণ্টটো, ইয়াৰে দুই নম্বৰ পইণ্টটো আহিলে ইনক্ৰিজিং ৰেট অফ ইনফ্লেশ্যন। এতিয়া ইনফ্লেশ্যন বুলি ক'লে আমি কি বুজোঁ, মানে ক্ৰমবৰ্ধমান মুদ্ৰাস্ফীতিৰ হাৰ। সেই সময়ত কি হৈছিলে 1990 চনত ভাৰতবৰ্ষত সেই বছৰকেইটাত কি হৈছিলে ক্ৰম অনুসাৰে মুদ্ৰাস্ফীতিৰ হাৰ বৃদ্ধি হৈ গৈ আছিলে। মুদ্ৰাস্ফীতিৰ হাৰ কিমান হৈছিলে, যিটো এটা অসম্ভৱ মানে ৰেট হয়, 18%, 18% আছিলে সেই সময়ত কি মুদ্ৰাস্ফীতিৰ হাৰ। এতিয়া প্ৰথম আমাৰ প্ৰশ্নটো নিশ্চয় আহিব যে মুদ্ৰাস্ফীতি বুলিলে আমি কি বুজোঁ। মুদ্ৰাস্ফীতি হ'ল কি, দেশ এখনত যেতিয়া একেৰাহে দৰ স্তৰ বৃদ্ধি হৈ গৈ থাকে, তেতিয়া সেইটো কি বুলি কোৱা হয়, মুদ্ৰাস্ফীতি বুলি কোৱা হয়। অৰ্থাৎ দৰ স্তৰ বৃদ্ধি হৈ যোৱা মানে কি, এতিয়া আমি এইটো মুদ্ৰাস্ফীতিৰ কথাটো এনেকুৱা, আমি ধৰি ল'লোঁ 1950 চনত 1 কেজি চেনীৰ দাম আছিলে 10 টকা, এতিয়া এই 1990 চনত 1 কেজি চেনীৰ দাম কিমান হ'লগৈ, 50 টকা হ'লগৈ। এতিয়া আমি কি বুজিলোঁ যে যেতিয়া আমি 10 টকা পইচা ভেলুটো গৈ কিমান হ'ল, 50 টকা, মানে আমি 10 টকা দিলে 1 কেজি চেনী পাওঁ, আৰু 90 চনত কি হৈছে 50 টকা দিলে 1 কেজি চেনী পাওঁ। অৰ্থাৎ 1 কেজি চেনী পাবলৈ আমি কি কৰোঁ, 10 টকা দিলেই হয় 50 চনত, আৰু সেই 10 টকাটো গৈ 50 টকা হ'ল, অৰ্থাৎ আমাৰ 40 টকা কি হৈছে মুদ্ৰাৰ ভেলু কমি গ'ল, মুদ্ৰাৰ মূল্য হ্ৰাস হ'ল। ইনফ্লেশ্যনে সদায় মুদ্ৰাৰ মূল্য হ্ৰাস কৰে, আৰু এইটো যদি একেলগে হৈ থাকে, মানে দৰ স্তৰ কয় এটা দ্ৰব্যৰ দাম বাঢ়িলে মুদ্ৰাস্ফীতি নহয়, কথাটো মনত ৰাখিবা, সকলো দ্ৰব্যৰ দৰ কি হৈছে একেলগে বাঢ়িলে, মানে দৰ স্তৰ সকলো দ্ৰব্যৰ দৰক একেলগে কি বুলি কয় প্ৰাইচ লেভেল, সেই প্ৰাইচ লেভেলটো যদি ক্ৰমান্বয়ে ইনক্ৰিজ হৈ গৈ থাকে তেতিয়া সেইটোকে কয় মুদ্ৰাস্ফীতি। গতিকে সেই সময়ত এনেকুৱা হৈছিলে যে মুদ্ৰাৰ মূল্য হ্ৰাস হৈছিলে, আৰু ক্ৰম অনুসাৰে কি হৈছিলে মুদ্ৰাৰ মূল্য হ্ৰাস হৈ হৈ গৈ আৰু মুদ্ৰাস্ফীতিৰ পৰিমাণ 18% হৈছিলেগৈ। গতিকে সেই সময়ত কি হ'ল, মুদ্ৰাস্ফীতি যিমানে বৃদ্ধি হ'ল তেতিয়া মানুহৰ মাজত কি হৈছে দৰিদ্ৰতাৰ সংখ্যা বৃদ্ধি হ'ল। যিসকল ব্যক্তিয়ে চাকৰি কৰে, ধৰি ল'লোঁ চাকৰি কৰা ব্যক্তিও দৰমহা বঢ়াব নোৱাৰা হ'ল, যিহেতু কণ্ডিশ্যন ইয়াত এইটোহে হৈ আছে, ডেফিচিট হৈ আছে চৰকাৰৰ, গতিকে দৰমহাও বৃদ্ধি কৰিব নোৱাৰে। এতিয়া 5,000 টকাত ধুনীয়াকৈ চলা ঘৰখনে 50 চনত কি হৈছে 5,000 টকাত যিখন ঘৰ ধুনীয়াকৈ চলি থাকে যিটো ফেমিলি, এতিয়া সেই ফেমিলিটো 90 চনত সেই 5,000 টকাত তেওঁ কি হৈছে নাটনি নিশ্চয় হ'ব, যিটো দ্ৰব্যৰ সামগ্ৰীৰ দাম বৃদ্ধি হৈ গ'ল। গতিকে মুদ্ৰাস্ফীতি মানে এইটো অসম্ভৱ ধৰণৰ এটা মুদ্ৰাস্ফীতি হৈছিলে 1990, যিটোৱে কি হৈছে ভাৰতীয় অৰ্থনীতিক সংস্কাৰ কৰিবলৈ বাধ্য কৰিছিলে। ঠিক আছে, নেক্সটো আহিলে ডিছইকুইলিব্ৰিয়াম ইন বেলেঞ্চ অফ পে'মেণ্টছ, মানে ডিছইকুইলিব্ৰিয়াম অফ মানে ভাৰসাম্যহীনতা অফ BOP বেলেঞ্চ অফ পে'মেণ্ট, মানে লেনদেনৰ পৰিশোধ। BOP কি তোমালোকে যদি জানিব খোজা তেতিয়াহ'লে মেক্ৰ' ইকনমিক্সত যাবা, মোৰ চেনেলৰ প্লে'লিষ্টত মেক্ৰ' ইকনমিক্স মাৰিবা, তাত BOP কি ধুনীয়াকৈ বুজাই থোৱা আছে, মানে পৰিশোধৰ লেনদেনৰ পৰিশোধ। এতিয়া এই BOP বেলেঞ্চ অফ পে'মেণ্ট, এইটো এটা বহুত গুৰুত্বপূৰ্ণ কথা হয়। এই বেলেঞ্চ অফ পে'মেণ্ট কি, মই তথাপি ইয়াৰ অকণমান তোমালোকক আইডিয়া দিছোঁ, যিহেতু কনচেপ্টবোৰ ক্লিয়াৰ হ'লে ছাত্ৰ ছাত্ৰীসকলে কথাখিনি সহজে বুজি পায়। গতিকে তোমালোকে ভালকৈ জানিবৰ বাবে প্লে'লিষ্টত BOP ডেফিচিট চাবা। এতিয়া BOP জড়িত ক'ত আমি চাওঁ, বেলেঞ্চ অফ পে'মেণ্ট জড়িত ক'ত, ইণ্টাৰনেশ্যনেল যিটো মাৰ্কেটিং হয়, মানে আন্তঃৰাষ্ট্ৰীয় বাণিজ্যত কি হৈছে BOP জড়িত। ইয়াত কি থাকিব, এক্সপৰ্ট থাকিব আৰু ইম্পৰ্ট থাকিব,
মানে রপ্তানি আর আমদানি আমি জানো নিশ্চয় যে রপ্তানি মানে কি আমি দেশের পর বাহির আমার দেশের পর বাহিরলে পঠাতো আর ইম্পোর্ট আমদানি মানে কি আনর দেশের পর আমার দেশলে অনাতো এতিয়া এই এক্সপোর্ট এন্ড ইম্পোর্ট যেটা ইকুইলিব্রিয়াম হয়ে থাকে সেটা কি বলে কয় বিওপি ব্যালেন্স অফ বিওপি মানে ব্যালেন্স পরিশোধের ভারসাম্যতা কি হয়েছে ভারসাম্য হয়ে থাকবে যদি এক্সপোর্ট এক্সপোর্ট লেস দেন ইম্পোর্ট হয় তেতিয়া এটো কি হব ব্যালেন্স অফ পেমেন্ট ডেফিসিট বিওপি ডেফিসিট হব অর্থাৎ ডেফিসিট মানে আমি কি করছো ইম্পোর্টটো বেশি করছো আনর দেশের পর মানে আমি বেশিকই আমদানি করছো আর আমি নিজের দেশের পর এক্সপোর্টটো করব পারা নাই যেহেতু ইয়ার আগত একটা পলিসি আছে 1956 বলে নহয় তার আগতেই আসলে যে ইম্পোর্ট সাবস্টিটিউশন পলিসি মানে তোমালোকে এই কথাটা আলোচনা করেছিল যে আমদানি বিকল্পীকরণ নীতি আমদানি বিকল্পীকরণ নীতি কি আসলে যে আমি যাক দ্রব্য অন্য দেশের পর আনো সেই দ্রব্যবিলাক আমি নিজের দেশতে উৎপাদন করো সেই পলিসিয়ে লৈছিল ভারত সরকারে তথাপিও কিন্তু কি হয়েছে এই সময় ভারত সরকার সফল নহলে এই সময় কি আছে এক্সপোর্টতক ইম্পোর্ট বেশি হল আর বেশি হওয়ার বাবে কি হয়েছে বিওপি ব্যালেন্স হল বিওপি ব্যালেন্স হলে কি হয় বিওপি ব্যালেন্স হলে সকলতক গুরুত্বপূর্ণ কথা ভারতের হাতত যু রিজার্ভ মানে ফরেন রিজার্ভ যদি থাকি লাগে সে কি হয় হ্রাস হয়ে যায় আর যদি ফলস্বরূপে ভারতবর্ষ কি হয়েছে সেই সময় অন্য দেশের পর দ্রব্য সামগ্রী অনার যে ক্যাপাসিটি সেই ক্যাপাসিটি কমি যায় এটা 1990 ইয়ারত ভারতের হাতত মাত্র 15 দিনের রিজার্ভ কি আসলে জমা আসে মানে 1990 চনত রিজার্ভ ব্যাঙ্কত কি আসলে ভারতীয় মুদ্রা আসলে মাত্র 15 দিনের কারণে গতি কিমান একটা বেয়া অবস্থা হয়েছিল সেই সময় গতি ভারতবর্ষ কি করবলিয়া হল অন্য দেশের ওসর বিশেষক IMF এই কথা মনে রাখবা IMF ইন্টারন্যাশনাল মনিটারি ফান্ড এন্ড ওয়ার্ল্ড ব্যাঙ্ক ইন্টারন্যাশনাল মনিটারি ফান্ড মানে আন্তরাষ্ট্রীয় মুদ্রা নিধি আর ওয়ার্ল্ড ব্যাঙ্ক ওয়ার্ল্ড ব্যাঙ্ক এই দুটার ওসর কি হয়েছে হাত পাতিবলিয়া হল কি খুঁজিলে ধার বিচারিলে যেহেতু ওসর একবারে মানে সঞ্চয় নাইকিয়া হয়ে গেল গতি এই কন্ডিশনটো যেতিয়া হল এই মানে বিওপি যেতিয়া ব্যালেন্স হল তেতিয়া কি হয়েছে ভারতবর্ষর অর্থনৈতিক অবস্থাটো একেবারে বেয়া হল এতিয়া ইয়ার লগতে জড়িত নেক্সট একটা মই পয়েন্ট উলিয়াইছিল সেটা হল কি ফল ইন ফরেন রিজার্ভ যেহেতু এক্সপোর্ট ইম্পোর্ট যদি বিওপি যদি ব্যালেন্স হয় তেতিয়াই মই কৈছোঁ যে কি হয়েছে ফরেন রিজার্ভ মানে যেটো আমার বৈদেশিক মুদ্রার পরিমাণ হ্রাস হয়ে আহে গতি এইটো হওয়ার মূল কারণ হল এইটো বিওপি ডেফিসিট হওয়াটো ঠিক আছে ইয়ার লগত আমি আর কেটামান কারণ কব পারো সেইটা হল হিউজ বার্ডেন অফ ডেট যেহেতু তার আগতেই ভারতে কি হয়েছে এই IMF আর ওয়ার্ল্ড ব্যাঙ্কের বহুত টাকা ধার লৈছিলে সেই ধারবিলাকো মারিব নোৱা হল যেহেতু সুদটো বাঢ়ি গৈ থাকে ধার লওয়া মিন্স আর সুদ বাঢ়ি গৈ থাকিব কিন্তু ভারতের আভ্যন্তরীণ কন্ডিশনেই সেইটো গতি এক্সট্রা IMF আর ওয়ার্ল্ড ব্যাঙ্কক ঋণ বিচারিলে গতি সেই ঋণ দিবলৈ কি হয় তেতিয়া সেইখিনিতে এটা কথা আহিলে যে এই IMF আর ওয়ার্ল্ড ব্যাঙ্কে কি করলে ভারতক একটা শর্ত দিলে যে যদি আপনাদের আপনাদের অর্থনীতির সংস্কার সাধন করে তেতিয়াহলে কি হব আমি আপনাদের লোন দিম $7 বিলিয়ন এই নতুন অর্থনৈতিক নীতি গ্রহণ করার লগে লগে ভারতক কি হয়েছে $7 মিলিয়ন টাকা IMF আর ওয়ার্ল্ড ব্যাঙ্কে ঋণ হিসাবে আগবায় গতি প্রথম শর্ত কই ললে যে সংস্কার সাধন করব গতি সংস্কার যদি সাধন হয় তো আমি এই পয়সা দিম ঠিক আছে এই পয়সা পিছত ভারতবর্ষে লাভ করলে IMF এন্ড ওয়ার্ল্ড ব্যাঙ্কের এটা এই যে এই কন্ডিশনটা যে হয়েছিল ডিস ইকুইলিব্রিয়াম হয়েছিল যে বিওপির যে ডেফিসিট হয়েছিল ব্যালেন্স অফ পেমেন্টত ঘাটি হওয়ার আর একটা কারণ আসে সেই সময় 1991 যে উপসাগরীয় যুদ্ধ আসে 1991 গালফ ওয়ার বলে কয় GULF গালফ ওয়ার এই গালফ ওয়ারের কারণেও কি আসে সেই সময়ত বিওপি ব্যালেন্স হয়েছিল মানে উপসাগরীয় যুদ্ধর বাবেও ভারতীয় অর্থনীতির প্রভাব পড়েছিল গতি ইউ ভারতীয় অর্থনীতি কি হয়েছে সেই সময় সংস্কার সাধন করবলে বাধ্য করেছিল গতি এনেকুৱা এইকেইটা হল গুরুত্বপূর্ণ কারণ ইয়ার আমি আর একটা দিছো ইনএফিসিয়েন্ট ম্যানেজমেন্ট ভারতবর্ষর বিশেষ ভারতীয় অর্থনীতির পরিচালনার যে অভাব হয়েছিল সেই সময় উপযুক্তভাবে অর্থনীতি পরিচালনা করবা হওয়া নাছিল যার ফলস্বরূপে ভারতীয় অর্থনীতি সংস্কার সাধন করবলিয়া হল ঠিক আছে এইখিনিয়ে হল ভারতীয় অর্থনীতি সংস্কার সাধনের গুরুত্বপূর্ণ কারণ তোমাকে পয়েন্ট আউট করে বস্তুখিনি লিখি থবা যেহেতু এটা প্রশ্নের লগতে ইকোনমিক রিফর্ম কিয় হয়েছিল সেই প্রশ্নটার লগত আমি বিভিন্ন ধরনের প্রশ্ন আলোচনা করেছো চিক ইন্ডাস্ট্রি কি কিহর কারণে পাবলিক সেক্টর
সেই সময়ত অৱনতি ঘটিছিলে। গতিকে বিঅপি কি, বেলেন্স অফ নেক্সট আহিলে ডেফিচিট, পাব্লিক ডেফিচিট, ডেফিচিট কি মানে বিত্তীয় ঘাটি কি, ফিজিকেল ডেফিচিট কি, সেইখিনি কথা তোমালোকে গুৰুত্বপূৰ্ণ, গতিকে পইণ্ট আউট কৰি প্ৰতিটো কুৱেশ্যন আনচাৰ লিখি যাবা। এতিয়া এইখিনিয়ে হ'ল আমাৰ মূল কথা, গতিকে আজিলৈ ইমানেই। ইয়াৰ পাছত আমি নিউ ইকনমিক পলিচিৰ যিহেতু পলিচিটো কি আমি সেই সম্পৰ্কে সোমোৱাই নাই, ইয়াৰ পাছত আমি আলোচনা কৰিম যে কেনেকৈ নিউ ইকনমিক পলিচিটো গ্ৰহণ কৰা হৈছিলে। নিউ ইকনমিক পলিচিত দুটা পলিচি গ্ৰহণ কৰা হৈছিলে, এটা আছিলে ষ্টেবিলাইজেশ্যন পলিচি আৰু ইটো আছিলে ষ্ট্ৰাকচাৰেল পলিচি। ষ্টেবিলাইজেশ্যন পলিচি মানে হ'ল যিটো সুস্থিৰতাৰ নীতি গ্ৰহণ কৰিছিলে, তাৰপিছত আছিলে আন্তঃগাঁথনি উন্নয়নৰ নীতি তেওঁলোকে গ্ৰহণ কৰিছিলে, ষ্ট্ৰাকচাৰেল ৰিফৰ্মছ যিটো। ষ্টেবিলাইজেশ্যন নীতি শ্বৰ্ট টাৰ্ম আছিলে আৰু যিটো আমাৰ ষ্ট্ৰাকচাৰেল ৰিফৰ্ম সেইটো আছিলে লং টাৰ্ম। তাৰপাছত দুটা নীতি লৈ পেলাই তিনিটা কি হৈছিলে ধাৰণা তাত গ্ৰহণ কৰা হৈছিলে, সেই ধাৰণা তিনিটাই আছিলে লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন এণ্ড গ্ল'বেলাইজেশ্যন। গতিকে আমি নেক্সট ক্লাছত আলোচনা কৰিম যে লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন আৰু লিবাৰেলাইজেশ্যন কি, তাৰপিছত নেক্সট ভিডিঅ' আলোচনা কৰিম আমি প্ৰাইভেটাইজেশ্যন, নেক্সট আমি আলোচনা কৰিম গ্ল'বেলাইজেশ্যন। গতিকে ষ্টেপ বাই ষ্টেপ তোমালোকে যে ভিডিঅ'খিনি চাই যোৱা নিশ্চয় লাভান্বিত হ'বা। আজিলৈ ইমানে, থেংক ইউ।